Namaskar, Swagatam Apuni Saise, Dupurar Hongbad, Mojanto Madhav Goswami, Dupurar Hongbad, Taramurite Zonameta, Breaking News. Shivahagar Grenade Bisporon or Ghotonat Obhijukto, Sari Jonok Jeloloi Preron, Rahul Mohan, Dibyojyoti Setiak Jeloloi Preron, Mintu Setiaro Rintu Natoko Jeloloi Preron, No December, Joy Hagar CRPF or Camper Homipot Hosel, Grenade Bisporon. Bisporon or Pisote, Dito Sikar Kurisil Alpha Shadine, বিস্ফোরণের পিছতে আৰক্ষীয়ে ঘটনাত জড়িত অভিযুক্ত গ্রেপ্তাৰ কৰিছিল এই চাৰিজন যুৱকক চাৰিজন যুৱকক জেললৈ প্ৰেৰণ কৰা হৈছে চাৰিও যুৱকক ন্যায় জিম্মালৈ প্ৰেৰণ কৰা হৈছে ৰাহুল মোহন দিব্যজ্যোতি সেতিয়া মিন্টু সেতিয়া আৰু ৰিন্টু নাথ এই চাৰিজন যুৱকক গ্রেপ্তাৰ কৰা হৈছিল 9 ডিসেম্বৰত জয়সাগৰত সংঘটিত হৈছিল গ্রেনেড বিস্ফোরণ সিআরপিএফৰ কেম্পৰ সমীপত হৈছিল গ্রেনেড বিস্ফোরণৰ ঘটনা যি বিস্ফোরণৰ দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে A bisporon or pisote aruki ghotona jorito obhijukot graptar korisil aru sarijon obhijuktok jeloloi preron kora hoise. Ifale aji Shivahagaroloi rauna hoise NIA dol Shivahagar Joyhagarot songhorito bisporonor todonto koribo NIA dolte. Jorhat Tinisukiyar pisot aji Shivahagaroloi jabo dolto. 9 Decemberot Joyhagar stito CRPF or camper homipot hoisil bisporon. A bisporon or pasote daito sikar korisil alpha swadhine. প্রথমে জোরহাট জোরহাটৰ মিলিটারি ষ্টেচনত বিস্ফোৰণস্থলী পৰিদৰ্শন কৰিলে এনআই দলে বিভিন্ন তথ্য সংগ্ৰহ কৰিলে তাৰ পিছতে এনআই দল ৰাওনা হল তিনিচুকিয়ালৈ তিনিচুকিয়াৰ 22 নৱেম্বৰত সংঘটিত হোৱা বিস্ফোৰণস্থলীৰ পৰিদৰ্শন কৰিলে খেনা সাউনিত গৈ বিভিন্ন তথ্য সংগ্ৰহ কৰিলে কণ্ঠেশ্বৰ সেতিয়াৰ বাহগৃহত গল কণ্ঠেশ্বৰ সেতিয়াৰ বাহগৃহত গৈ অভিযান চলালে তদন্তকাৰী দলে আৰু এতিয়া শিৱসাগৰ অভিমুখে ৰাওনা হৈছে এনআই দল Kibor Joy Hagar CRPF for Homipot Hongodito Hua, CRPF for Hibirot Hongodito Hua, Granite Bisporonor Toronto Kuribo, and I Dolto Tar Mazote, Sarizon Jubakok, Jeloloi, Pradon Kurahuse. Heotia Kobora Milaf Kurim, Kibahagor Purapun, Potia Homprosar of Hongjukto Hosu, Amar Hangbari, Prodip Gogorkote. Prodip Kibato Development Asse, 9 December of Bisporonor Jurito Hondehot, Sari Jubakok, Zigraptar Kurahusil, Ataikizon of Jeloloi, Pradon, Arutalo Geloge, and I Dol Itimote. শিবহাগর অভিমুখে রাওনা হওয়ার খবর আহিছে কিমান সময়ত উপস্থিত হব এনআই দল কি তথ্য লাভ করা হৈছে প্রদীপ জয়ন্ত পুনপ্রথমে মই এটা কথা স্পষ্ট কৰি দিব বিচাৰিছো এই জি গৰাকী চাৰিজন যুৱকক আসলতে গ্রেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে তেওঁলোকক বৰ্তমান আৰক্ষী আমাক বৰ্তমান স্পষ্ট কৰিছে যে তেওঁলোক হেই বিস্ফোৰণৰ লগত আসলতে জড়িত হয় নহয় তাৰ লগত নিশ্চিত তথ্য তেওঁলোকৰ নাই কিন্তু তেওঁলোকে আলফা স্বাধীনৰ হৈতে তেওঁলোকে যোগাযোগ ৰক্ষা কৰি চলা বুলি অভিযোগ তেওঁলোকৰ বিৰুদ্ধে আছে আৰু এই আলফাৰ লগত লিংকমেন থকা বুলি থকাৰ সন্দেহত তেওঁলোকক আচলতে গ্রেপ্তাৰ কৰে ৰাহুল মোহন দিব্যজ্যোতি সেতিয়া মিন্টু সেতিয়া আৰু ৰিংকু নাথ এই চাৰিজনক বৰ্তমান জেললৈ প্ৰেৰণ কৰিছে এই চাৰিজন আলফাৰ তেওঁলোকে আলফাৰ স্বাধীনৰ হৈতে যোগাযোগ ৰক্ষা কৰি আহিছিল বুলি তেওঁলোকক সন্দেহ কৰা হৈছে আৰু এনে ধৰণৰ যি আচলতে বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে তাৰ লগতো তেওঁলোকৰ লিংক আপ থাকিব পাৰে গতিকে এই ধৰণৰ সন্দেহত তেওঁলোকক গ্রেপ্তাৰ কৰিছে গ্রেপ্তাৰ কৰি আৰু ইতিমধ্যে জেললৈ প্ৰেৰণ কৰিছে ইয়াৰ উপৰিও আৰু কেবাগৰাকী যুৱকক শিৱসাগৰ আৰক্ষীয়ে আচলতে অতি তৎপৰতায়ে তেওঁলোক কেবাগৰাকীকো আটক কৰিছিলে আৰু তেওঁলোকৰ এজন হৈছে জনাৰ্দন দাক তেওঁক কিন্তু ইতিমধ্যে ঘৰলৈ যাবলৈ দিয়া হৈছে তেওঁক কেবা ঘণ্টা ধৰি জেৰা চলাই জেৰা অন্তত তেওঁক ঘৰলৈ যাবলৈ দিয়ে আৰু এই চাৰিজনক জেললৈ প্ৰেৰণ কৰে গতিকে শিৱসাগৰ আৰক্ষীয়ে এই যি বিস্ফোৰণ হয় আলফা লিংকমেনৰ সন্দেহত এই ঘটনা গ্রেপ্তাৰ কৰা হৈছিল আৰু জেললৈ প্ৰেৰণ কৰা হৈছিল আৰু তাৰ লগতে আমি প্ৰদীপ জানিব বিচাৰিম এনআই দল সন্দৰ্ভত কি তথ্য লাভ কৰা হৈছে আটাইকেইটা বিস্ফোৰণৰ বৈশিষ্ট্য প্ৰায় একেই তিনিচুকীয়া শিৱসাগৰ তাৰপিছত জোৰহাট এই তিনিটা বিস্ফোৰণৰ দায়িত্ব যেহেতু আলফা স্বাধীনে স্বীকাৰ কৰিছে সাবলৈ গলে তিনিটা বিস্ফোৰণৰে প্ৰায় বৈশিষ্ট্য একেখিনিয়ে গতিকে কিমান সময়ত এনআই দল উপস্থিত হোৱাৰ সম্ভাৱনা থাকিব হয় জয়ন্ত আচলতে শিৱসাগৰত যি বিস্ফোৰণ হৈছিলে তাৰ কিন্তু বিস্ফোৰণ হৈ শব্দ শুনিছিলে প্ৰচণ্ড শব্দ কেবা কিলোমিটাৰ জুৰি হৈছিলে কিন্তু কোনটো স্থানত আচলতে চি আৰ পি এফে কম্পৰ কোনটো স্থানত তেওঁলোকে এই বিস্ফোৰণ কৰিছিলে তাৰ কিন্তু কোনো প্ৰমাণ বৰ্তমানলৈকে আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হোৱা নাই যিটো আচলতে প্ৰপাৰ স্পট
সেই ঠাই টুকুৰা বৰ্তমানেও আসলতে উলিয়াবলৈ সক্ষম হোৱা নাই। গতিকে যদিহে এনআইএ দল উপস্থিত হয়, বৰ্তমানলৈকে কিন্তু তিনিচুকীয়াতে আছে বুলি আমি জানিব পাৰিছো, যদিহে এনআইএ দল উপস্থিত হয়, আসলতে কোনটো অঞ্চলত তেওঁলোকে পৰিদৰ্শন কৰিব সেয়া নিশ্চিত জানিব পৰা হোৱা নাই। কাৰণ যি টুকুৰা যদিও চিআৰপিএফ কেম্পৰ আশে পাশে বিস্ফোৰণটো শুনা গৈছিলে, হয় প্ৰচণ্ড শব্দ শুনা গৈছিলে, কিন্তু তাৰ কোনো আচলতে প্ৰমাণ, যদিহে গেনেট ধৰি লওক গেনেট ফুটালে যিধৰণৰ আচলতে চিন থাকিব লাগে, যিধৰণৰ পৰিৱেশৰ সৃষ্টি হয়, তাৰ কোনো আচলতে তথ্য এই মুহূৰ্তলৈকে আৰক্ষী বা চিআৰপিএফে লাভ কৰা নাই। গতিকে সেয়া আচলতে নিশ্চিত হ'ব পৰা নাই কোনটো স্থানত যাব। গতিকে কিন্তু শিৱসাগৰ এই যিহেতু আলফা স্বাধীনে কিন্তু তাৰ পিছমতে যিহেতু স্বীকাৰ কৰিছিলে আৰু গোটেইকেইটা বিস্ফোৰণৰ প্ৰায় বৈশিষ্ট্য একেই একেধৰণৰ আচলতে বৈশিষ্ট্য দেখা গৈছিলে, গতিকে এই সন্দৰ্ভত আচলতে শিৱসাগৰলৈ এনআইএ দল যদিহে আহি উপস্থিত হয়হি আচলতে কোনটো স্পটলৈ প্ৰথম যাব সেয়া আমি নিশ্চিত কৰিব পৰা নাই। কিন্তু জয়সাগৰলৈকে যাব যদিহে আহে জয়সাগৰ চিআৰপিএফ কেম্পলৈ হয়তো যাব পাৰে, আমি তেনে খবৰ লাভ কৰিছোঁ। কিন্তু নিশ্চিত এই মুহূৰ্তলৈকে শিৱসাগৰ আৰক্ষী বা চিআৰপিএফৰ ফালৰ পৰা কোনো তথ্য সদৰি কৰা নাই। গতিকে সেই সন্দৰ্ভত আমি পৰৱৰ্তী সময়ত আচলতে নিশ্চিত ক'ব পাৰিম যে আচলতে তেওঁলোকে যদিহে আহে ক'ত যাব। ধন্যবাদ প্ৰদীপ, ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আপোনাক। আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম। কলৈ আহিব প্ৰথমে এনআইএ দলটো সেয়া এতিয়াও জানিব পৰা হোৱা নাই, কিন্তু এই মুহূৰ্তত প্ৰবল সম্ভাৱনা আছে, কাৰণ যোৰহাট তিনিচুকীয়াৰ পিছত শিৱসাগৰতো তদন্ত চলাব এনআইএ দলটোৱে, আৰু চিআৰপিএফৰ কেম্পলৈ গৈ বিস্ফোৰণস্থলীৰে বুজ লোৱাৰ সম্ভাৱনা থাকিব। আৰু কিয়নো তিনিচুকীয়া বিশেষভাৱে গুৰুত্বপূৰ্ণ বিবেচিত হৈছে, তিনিচুকীয়াত 22 নৱেম্বৰত সংঘটিত হৈছিল সেই বিস্ফোৰণ, আৰু তাৰ পিছতে বিগত সপ্তাহতো গ্ৰেনেডজাতীয় সামগ্ৰী উদ্ধাৰ হোৱাক লৈ তিনিচুকীয়াত আতংক অব্যাহত আছে। তিনিচুকীয়াৰ পৰাই শিৱসাগৰ অভিমুখে ৰাওনা হ'ব এনআইএ দলটো। কন্যাক বচাবলৈ গৈ নৈত উটি গ'ল পিতৃ, তামাৰহাটৰ পূব মৰা গদাধৰ গাঁৱত নাও দুৰ্ঘটনা। আমি এই খবৰ আপোনালোকক জনাম, এটা মৰ্মান্তিক খবৰ লৈ আহিম। তাৰ পূৰ্বে জনাব বিচাৰিছো এটা দুৰ্ঘটনাৰ খবৰ। গোলাঘাটত ভয়ংকৰ দুৰ্ঘটনাত 4 জনৰ মৃত্যু, মহিন্দ্ৰা থাৰ আৰু জিপ্চিৰ মাজত সংঘৰ্ষ, দুৰ্ঘটনাত থিতাতে মৃত্যু হয় 4 জন লোকৰ। এই দুৰ্ঘটনাত আহত আন 4 জন লোকক বোকাজান চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত বৰপথাৰ হলৌখোৱাত এই দুৰ্ঘটনা সংঘটিত হৈছে। গোলাঘাট অভিমুখী আছিল জিপ্চি বাহনখন। নিহতসকলৰ পৰিচয় এই মুহূৰ্ততো জানিব পৰা হোৱা নাই। এটা ভয়ানক দুৰ্ঘটনাৰ খবৰ আহিছে আমাৰ হাতলৈ, য'ত 4 জনকৈ লোকৰ মৃত্যু হৈছে। মহিন্দ্ৰা থাৰ আৰু জিপ্চিৰ মাজত সংঘৰ্ষ, এই দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে 4 জনকৈ লোকৰ। নিহত কেইজন কোনখন বাহনৰ আৰোহী নে দুয়োখন বাহনৰ আৰোহী সেয়াও এই মুহূৰ্তত জানিব পৰা হোৱা নাই, পৰিচয় জানিব পৰা হোৱা নাই। দুৰ্ঘটনাত আহত হৈছে আন 4 জন লোক। আহতসকলক বোকাজান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত বৰপথাৰ হলৌখোৱাত এই দুৰ্ঘটনা সংঘটিত হয়। গোলাঘাট অভিমুখী আছিল জিপ্চি বাহনখন। জিপ্চি আৰু মহিন্দ্ৰা থাৰৰ মাজত মুখামুখি সংঘৰ্ষ, প্ৰচণ্ড বেগত গৈ থকা দুয়োখন বাহনৰ মুখামুখি সংঘৰ্ষত 4 জন লোকৰ থিতাতে প্ৰাণহানি, আন 4 জনৰ অৱস্থা গুৰুতৰ। আহতসকলক বোকাজানত ভৰ্তি কৰোৱা হৈছে হাস্পতালত। আমাৰ হাতত আহিছে কিছু ভিজুৱেলছ, আমি ভিজুৱেলছ দেখুৱাইছোঁ, এক্সক্লুচিভ ভিজুৱেলছ। এখন মহিন্দ্ৰা থাৰ আৰু এখন জিপ্চি, দুয়োখনৰে মাজত মুখামুখি সংঘৰ্ষ আৰু তাৰ পিছতে চেদেলি ভেদেলি হৈ পৰিছে জিপ্চি বাহনখন, লগতে ক্ষতিগ্ৰস্ত হৈছে মহিন্দ্ৰা থাৰ বাহনখন। 4 জন লোক গুৰুতৰভাৱে আহত হৈছে, 4 জনৰ মৃত্যু হৈছে। এখন জিপ্চি বাহন আৰু এখন মহিন্দ্ৰা থাৰৰ মাজত এই সংঘৰ্ষ, আহতসকলক ততাতৈয়াকৈ উদ্ধাৰ কৰি হাস্পতালত ভৰ্তি কৰোৱা হৈছে। বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত বৰপথাৰ হলৌখোৱাত এই শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এটা ভয়ানক দুৰ্ঘটনা, আমি দেখুৱাইছোঁ দৃশ্য, এক্সক্লুচিভ দৃশ্য। সম্পূৰ্ণৰূপে জিপ্চি বাহনখন ক্ষতিগ্ৰস্ত হৈছে, সমুখভাগ চুচুৰময় হৈ পৰিছে, ভাঙি ছিঙি। আনহাতে মহিন্দ্ৰা থাৰ বাহনখনৰো সমুখভাগ বিধ্বস্ত হৈ পৰা পৰিলক্ষিত হৈছে। মুঠ 8 গৰাকী যাত্ৰীৰ খবৰ আহিছে আমাৰ হাতলৈ, ইয়াৰে 4 জনৰ মৃত্যু হৈছে, 4 জন আঘাতপ্ৰাপ্ত হৈছে। আমি ক্ষন্তেক সময় পিছতে নিহতসকলৰ পৰিচয় সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিম। আমাৰ হাতলৈ ক্ষন্তেক সময় পিছতে
সকলোখিনি তথ্য আহিব আমি যোগাযোগ স্থাপন কৰিম আমাৰ স্থানীয় সংবাদদাতাৰ সৈতে কিন্তু প্ৰথমে আগবঢ়াই লৈছো আপোনাক এই দৃশ্য ঘাইপথসমূহ এনেদৰে মৰণ ফাণ্ডত পৰিণত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই বিভিন্ন স্থানত পথ দুৰ্ঘটনা আনহাতে পথৰ বিসংগতি পথৰ দুৰৱস্থাৰ বাবে ৰাজ্যত প্ৰতিনিয়ত দুৰ্ঘটনা সংঘটিত হৈ আহিছে আনহাতে আন একাংশ চালকৰ দৌৰাত্মৰ বাবে দুৰ্ঘটনা ৰাজ্যখনত বৃদ্ধি পাই আহিছে যিমানে সজাগ আৰু সচেতনতাৰ ব্যৱস্থা কৰা হৈছে সিমানে যেন দুৰ্ঘটনা বৃদ্ধি পাইছে দুৰ্ঘটনা ৰোধ কৰাত যেন ব্যৰ্থ হৈছে চৰকাৰ প্ৰশাসন বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে কুৰাপাই চালকৰ বিৰুদ্ধে কঠোৰ জৰিমনা বিহা হৈছে যান বাহন আইন উলংঘাকাৰীসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু তাৰ মাজতো যেন দুৰ্ঘটনা ৰোধ হোৱা নাই ইফালে শীত নামি আহিছে শীত নামি অহাৰ লগে লগে দুৰ্ঘটনাৰ সংখ্যাও ৰাজ্যত বিভিন্ন প্ৰান্তত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে কাৰ ভুলৰ বাবে আজিৰ এই দুৰ্ঘটনা সংঘটিত হ'ল সেয়া এতিয়াও জানিব পৰা হোৱা নাই এখন বগা ৰঙৰ জিপচি আৰু ৰঙা ৰঙৰ মহিন্দ্ৰা থাৰ এই দুয়োখন বাহনৰ মাজত এই সংঘৰ্ষত এই ভয়ানক দুৰ্ঘটনা যি দুৰ্ঘটনাত চাৰিজনকৈ লোকৰ থিতাতে প্ৰাণহানি বৰপথাৰ হলুখোৱাত এই শোকাবহ তথা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় আমি এই মুহূৰ্তত যোগাযোগ স্থাপন কৰিছো আমাৰ স্থানীয় সংবাদদাতা সুদীপ্ত বৰাৰ সৈতে সুদীপ্ত সবিশেষ জানিব বিচাৰিম আপোনাৰ পৰা কেতিয়া সংঘটিত হ'ল এই দুৰ্ঘটনা কাৰ ভুলৰ বাবে এই দুৰ্ঘটনা সংঘটিত হ'ল লগতে জানিব বিচাৰিম নিহতসকলৰ পৰিচয় জানিব পৰা হৈছে সুদীপ্ত হয় জয়ন্ত আজি ৰাতিপুৱাৰ ভাগত ডিমাপুৰৰ অভিমুখৰ পৰা আহি থকা এখন থাৰ আৰু গোলাঘাট অভিমুখৰ আহি থকা এখন জিপচিৰ মাজতে মুখামুখি সংঘৰ্ষ হয় সংঘৰ্ষৰ ফল জানিব মতে ঘন কুঁৱলীৰ বাবে হলোখোৱা যি আছে সেই হলোখোৱা পথাৰৰ মাজত হাইৱে যি ঘন কুঁৱলীৰ বাবে এই দুৰ্ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে আৰু যিসকল ব্যক্তি বৰ্তমানলৈকে নিহত আৰু আহত হৈছে তেওঁলোক ডিমাপুৰৰ বুলি জানিব পৰা গৈছে আৰু তেওঁলোকৰ পৰিচয় বৰ্তমানলৈকে জানিব পৰা হোৱা নাই আমি আৰক্ষী বিষয়া উদ্ধৱ আৰক্ষী বিষয়াৰ লগত কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ যদিও তেওঁ বৰ্তমানলৈকে তেওঁলোকৰ কোনো পৰিচয় বৰ্তমানলৈকে জানিব পৰা হোৱা নাই বুলি আমাক সদৰি কৰিছে জয়ন্ত অর্থাৎ সুদীপ্ত নিহতসকলৰ আটাইকেইজনৰে ঘৰ নাগালেণ্ডত নহয় জানো কাৰণ এই জিপচি গাড়ীখন পঞ্জীয়ন নাগালেণ্ড বুলি এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে আপুনি জনাইছে নাগালেণ্ডৰ পৰা আহি আছিল জিপচি বাহনখন হয় নাগালেণ্ডৰ পৰা আহিছিল জিপচি বাহনখন আৰু বিপৰীত গোলাঘাট দিশৰ পৰা আহিছিল আপোনাৰ থৰ বাহনখন আৰু দুইখন বাহনৰ ঘন কুঁৱলী ৰাতিপুৱা যি আমাৰ ঘন কুঁৱলী কুঁৱলীৰ বাবে এই ঘটনা সংঘটিত হৈছে বুলি আৰক্ষীয়ে সূত্ৰে প্ৰকাশ কৰিছে আহত কেইজনৰ অৱস্থা বৰ্তমান কেনেকুৱা আহত যিসকল আছিলে তেওঁলোকক বৰ্তমান উন্নত চিকিৎসাৰ বাবে ডিমাপুৰলৈ প্ৰেৰণ কৰা হৈছে প্ৰথম অৱস্থাত তেওঁলোকক প্ৰাথমিক চিকিৎসা কৰা হৈছিল বোকাজাৰ সমূহীয়া চিকিৎসা কেন্দ্ৰত তাৰপিছত উন্নত চিকিৎসা কৰাৰ বাবে তেওঁলোকক ডিমাপুৰলৈ প্ৰেৰণ কৰা হৈছে আৰু বৰ্তমান তেওঁলোকৰ অৱস্থা যিসকল যি চাৰিজন ব্যক্তি আছিলে আহত আছিলে মহিলা শিশু আছিল নেকি তাৰ মাজত সুদীপ্ত মহিলা আছিলে মহিলা পুৰুষসহ টোটেল সৰ্বমুঠ চাৰিজন আহত হৈছিলে শিশু নাছিলে আৰু সেই চাৰিজনৰ অৱস্থা বৰ্তমান আমি যোগাযোগ কৰিবলৈ চেষ্টা কৰি আছো যদিও তেওঁলোকৰ অৱস্থাৰ আমি খবৰ বৰ্তমানলৈকে আমি লাভ কৰিবলৈ সক্ষম হোৱা নাই নিহত কেইজন এখন বাহনতে আছিল পুনৰ জানিব বিচাৰিম সুদীপ্ত নিহত কেইজন এখন বাহনতে আছিল নে দুইখন বাহনৰে লোক মৃত্যুমুখত পৰিছে এই দুৰ্ঘটনাত থাৰখনত কিমানজন আৰোহী আছিল জিপচিখনত কিমানজন আৰোহী আছে হয় আমি বৰ্তমানলৈকে জানিব পৰা মতে যিখন জিপচি আছিলে জিপচিখনত আপোনাৰ পাঁচজন আৰোহী আছিলে আৰু যোনখন থাৰ আছিলে থাৰখনত আপোনাৰ তিনিজন আৰোহী আছিলে আৰু নিহতসকল নিহত যি চাৰিজন ব্যক্তি আছিলে এই চাৰিজন ব্যক্তি আটাইকেইজনে জিপচিখনৰ ব্যক্তি বুলি আমি জানিব পৰা গৈছে হয় দৃষ্টি ৰাখক আপুনি সুদীপ্ত সমগ্ৰ বিষয়টোত নিহতসকলৰ পৰিচয় এতিয়া উদ্ঘাটন কৰিব পৰা হোৱা নাই সেই সন্দৰ্ভত আমি পৰৱৰ্তী সময়ত আৰু অধিক খবৰ আপোনাৰ পৰা লাভ কৰিম এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ এটা শোকাবহ পথ দুৰ্ঘটনা আমাৰ হাতত আহিছে আৰু কিছু দৃশ্য সম্পাদিত ৰূপত আমি এই দৃশ্য আগবঢ়াইছোঁ এটা ভয়ানক দৃশ্য ইতিমধ্যে ঘন কুঁৱলীৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হোৱা বুলি জনাইছে আমাৰ স্থানীয় সংবাদদাতা সুদীপ্ত বৰাই ঘন কুঁৱলীৰ বাবে প্ৰচণ্ড বেগত থকা দুয়োখন বাহনৰ মুখামুখি সংঘৰ্ষ এখন গোলাঘাটৰ পৰা আৰু আনখন ডিমাপুৰৰ পৰা এনেদৰে আহি এই স্থানতে মুখামুখি সংঘৰ্ষত লিপ্ত হয় আৰু তাৰ পিছতে এই শোকাবহ পথ দুৰ্ঘটনাত চাৰিজনে প্ৰাণ হেৰুৱালে নিহতকেইজন জিপচিখনৰ আৰোহী আছিল মহিন্দ্ৰা থাৰ বাহনখনত আছিল তিনিজন আৰোহী আনহাতে জিপচিখনত আছিল পাঁচজনকৈ আৰোহী আটাইকেইজন নাগালেণ্ডৰ বুলি জানিব পৰা হৈছে ৰাজপথত এনেদৰে চেদেলি ভেদেলি হৈ পৰি ৰৈছে মৃতদেহ স্থানীয় লোকৰ তৎপৰতাত আৰক্ষীক খবৰ দিয়া হয়
আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰে, লগতে আহতসকলক উদ্ধাৰ কৰে। আহতসকলৰ কেইবাজনৰ অৱস্থা, অৰ্থাৎ চাৰিজনৰ, তাৰে কেইবাজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা হৈছে। মহিলাও আছে আহতসকলৰ ভিতৰত, এই কথা জনাইছে আমাৰ স্থানীয় সংবাদদাতা সুদীপ্ত বৰাই। আৰু আন এটা মৰ্মান্তিক ঘটনা, কন্যাক বচাবলৈ গৈ নৈত উটি গল পিতৃ। তামাৰহাটৰ পূব মৰা গদাধৰ গাঁৱত নাও দুৰ্ঘটনা। গংগাধৰ নদীত সংঘটিত দুৰ্ঘটনাত মালিক আলী মণ্ডল নামৰ এজন লোকৰ মৃত্যু। নিজৰ দুই সন্তান আৰু ভতিজাকক লৈ বিদ্যালয়লৈ যোৱাৰ পথত এই দুৰ্ঘটনা। দুই কন্যা আৰু ভতিজাকক লৈ টুলুঙা নাৱেৰে পিতৃ মালিক আলী মণ্ডলে চলাই গৈছিল নাওখন। নদীৰ মাজতে বুৰি যায় নাওখন। নিজৰ দুই কন্যা আৰু ভতিজাক পানীৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় যদিও নিজেই পানীৰ সোঁতত উটি যায় মালিক আলী মণ্ডল নামৰ লোকজন। ইতিমধ্যে স্থানীয় ৰাইজে উদ্ধাৰ কৰে মালিক আলীৰ মৃতদেহ। এটা শোকাবহ দুৰ্ঘটনা, লুইতৰ বুকুত সলিল সমাধি হ'ল এজন লোকৰ। তামাৰহাটৰ পূব মৰা গদাধৰ গাঁৱত এই ঘটনা সংঘটিত হ'ল। ক্ষমা কৰিব, গংগাধৰ নদীত সলিল সমাধি ঘটিল মালিক আলী নামৰ এজন লোকৰ। মালিক আলী মণ্ডল নামৰ লোকজনে নিজৰ দুই কন্যা আৰু ভতিজাকক লৈ বিদ্যালয় অভিমুখে গৈছিল টুলুঙা নাওখন চলাই, আৰু তেনেতে নৈৰ মাজত বুৰ গ'ল টুলুঙা নাও। নিজৰ দুই কন্যা আৰু ভতিজাকক পানীৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল যদিও নিজেই পানীৰ সোঁতত উটি যায় মালিক আলী মণ্ডল। ইতিমধ্যে স্থানীয় ৰাইজৰ সহযোগত উদ্ধাৰ কৰা হয় মালিক আলীৰ মৃতদেহ। আজি আনুমানিক 7 বজাত আমি খবৰ পাওঁ যে এটা মানুহ নদীত ডুব যায়। যোৱাৰ পিছত আমি খবৰ পাই আহিলোঁ, আহি পেলাই শুনিছোঁ কথাটো সঁচাই। নাও সৰু নৌকা 4টা মানুহ আছিল, তাৰ ভিতৰত পোৱালি 3টা বাচিছে আৰু মতা মানুহজন মৰা গৈছে। তাৰপিছত এই বাচ্চাকেইটা সোধাৰ পিছত গম পালোঁ যে সিহঁতৰ পৰীক্ষা আছিল। আচলতে নাওটো পোৱা, ডাঙৰ নৌকাটো পোৱা নাই, যাৰ ফলত এই মাজিবিলাকে নৌকালৈ গৈছিল, যাওঁতে মাজ ৰাস্তাত ডুব যায়। যোৱাৰ পিছত স্থানীয় ৰাইজে এজন গম পাইছিল, চিঞৰ বাখৰ কৰোঁতে 3টাক বচাইছে আৰু এটা মৃত্যু হৈছে। শহীদুল হকৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ তামাৰহাটৰ স্থানীয় সংবাদদাতা শহীদুল হক। শহীদুল, জানিব বিচাৰিম এই শোকাবহ দুৰ্ঘটনাৰ বিষয়ে সবিশেষ। টুলুঙা নাৱেৰে বিপদসংকুলভাৱে যাতায়াত আৰু যাৰ পৰিণতিত আজি এই অঘটন সংঘটিত হ'ল। হয় জয়ন্ত, আজি ৰাতিপুৱা এক শোকাবহ দুৰ্ঘটনাই তামাৰহাট অঞ্চলত শোকাম্বিত কৰি তুলিছে। কাৰণ ৰাতিপুৱা প্ৰায় 8টা বজাত নিজৰ দুগৰাকী কন্যা সন্তান আৰু ভতিজাক লগত লৈ গংগাধৰ নদী এখন টুলুঙা নাৱেৰে পাৰ হ'বলৈ ধৰোঁতে মাছ নদীত এই টুলুঙা নাওখন পানীত ডুবি যায়। আৰু তাৰপিছতে মালিক আলী মণ্ডল নামৰ এজন ব্যক্তি তাতে সলিল সমাধি ঘটে নদীত। আৰু কণমানি তিনিজনী যি ল'ৰা ছোৱালী আছিলে সেইকেইটাক স্থানীয় ৰাইজে উদ্ধাৰ কৰে। আচলতে এই মালিক আলী মণ্ডল তেখেতৰ ঘৰ হ'ল আগুমণিৰ সাতবনি গাঁৱত, আৰু তেখেতে আলহীৰ ঘৰত আহিছিলে। আলহী আৰু আজি ৰাতিপুৱা যিহেতু ল'ৰা ছোৱালীৰ পৰীক্ষা আছিলে, যাৰ কাৰণে ৰাতিপুৱাৰ ভাগতে 8টা বজাতে ওলাই গৈছিলে। আৰু টুলুঙা নাৱেৰে যি গংগাধৰ নদী পাৰ হ'বলৈ লওঁতে মাছ পথত এনেদৰে এটা দুৰ্ঘটনা সংঘটিত হয়। আৰু তাৰপিছতে মালিক আলী মণ্ডল নামৰ ব্যক্তিগৰাকী নদীত সলিল সমাধি ঘটে। শোকৰ চাপ লাগিছে তামাৰহাট অঞ্চলত। আৰু এই মালিক আলী মণ্ডলক ততে স্থানীয় যি ৰাইজসকল আছে, গাঁওবাসী আছে, এই ৰাইজে নদীৰ পৰা তেখেতৰ মৃতদেহ উদ্ধাৰ কৰে। ধন্যবাদ শহীদুল, ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক। আৰু এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ পৰিছে। দুপৰীয়া সংবাদ আমি অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। কৰিম বুলি ভাবিছে তাতকৈ বেছিহে পাইছে, এওঁলোকে এই ক্ষেত্ৰত কিন্তু ভিজিলেন্সক নিৰাশ নাই কৰা।
জনাই যাম আপোনাকো এই খবৰ চকু কপালত উঠা সম্পত্তিৰ তালিকা আৰু কাৰ কাৰ ওলাব নিশ্চয় বহু সময়ত আৰু বহু বহুতো জালত পৰাৰ সম্ভাৱনা আছে এতিয়ালৈকে জালখন মেলিহে দিয়া হৈছে চপোৱাই নাই নচপাওঁতেই জঁপিয়াই জঁপিয়াই বহুকেইটা ধৰা পৰিছে চপাই আনিলেতো হয়তো গুৱাহাটীত আমি গণি শেষ কৰিব নোৱাৰাকৈ লোকৰ সংখ্যা পোহৰলৈ আহিব পাৰে জনাই যাম দেশে সম্প্ৰচাৰ আপুনি চাই থাকিল ধন্যবাদ জনাইছোঁ বিদায় ল'ম মই কৃপাঞ্জলি বচ্চন পৰিয়ালত ফাট হয় এই মুহূৰ্তৰ বলিউডৰ আটাইতকৈ চৰ্চিত খবৰটোৱে হৈছে যে বচ্চন পৰিয়ালত সম্ভৱত সকলো ঠিকে নাই বচ্চন পৰিয়ালত কি হৈছে বচ্চন পৰিয়াল যি বলিউডৰ অন্যতম এটা প্ৰভাৱশালী পৰিয়াল পৰিয়ালৰ প্ৰতিগৰাকীয়ে তাৰকা বলিউডৰ শেহনশ্বাহ অমিতাভ বচ্চন জয়া বচ্চন অভিষেক বচ্চন ঐশ্বৰিয়া ৰায় একো একোটা ডাঙৰ নাম একো একোটা জনপ্ৰিয় নাম যিসকলৰ লাখ লাখ কোটি কোটি অনুৰাগী আছে সমগ্ৰ দেশজুৰিয়েই নহয় গোটেই বিশ্বজুৰি ঐশ্বৰিয়া ৰায় বুলি ক'লে যি ধৰণৰ তেওঁৰ জনপ্ৰিয়তা একেধৰণে অমিতাভ বচ্চন বুলি কোৱাৰ লগে লগে সুযোগ পালে তেওঁক এবাৰ কাষৰ পৰা চাবলৈ হয়তো শেষ নোহোৱা লানি লাগি যাব কিন্তু সেই পৰিয়ালটোত এতিয়া মেলিছে ফাট তেওঁলোকৰ পৰিয়ালৰ একাংশ ঘনিষ্ঠই দাবী কৰা মতে ঐশ্বৰিয়া ৰায় ইতিমধ্যে অমিতাভ বচ্চন জয়া বচ্চনৰ সৈতে থাকিও পৃথক হৈছে ঐশ্বৰিয়া ৰায় এতিয়া পৃথকে থাকে বেলেগে থাকে ঐশ্বৰিয়া ৰায় আৰু অভিষেক বচ্চনৰ মাজৰ সম্পৰ্কৰ জটিলতা বা সমস্যাও কিছু সৃষ্টি হৈ আহিছে আজি কিছু বছৰ ধৰি এনেকুৱা চৰ্চা মাজে সময়ে চলিছে যদিও পাব্লিক ভিউত বা ৰাজহুৱাকৈ তেনেকুৱা কোনো ধৰণৰ ইংগিত কিন্তু পোৱা নাযায় বা পৰিয়ালটোৱে বিভিন্ন মঞ্চত এক লগ হৈ থাকে একগোট হৈ থাকে এক হৈ কেমেৰাৰ আগত ধৰা দিয়ে কিন্তু ইয়াৰ আঁৰত আছে নেকি কিবা বেলেগ এখন ছবি তেওঁলোকৰ একাংশ ঘনিষ্ঠৰ পৰা বিয়পি পৰা খবৰ অনুযায়ী সম্ভৱত এই একেলগে এখন মঞ্চত দেখা দিয়া এই ছবিখনৰ আঁৰত হয়তো তেওঁলোকে লুকুৱাই ৰখা বা লুকুৱাই ৰাখিবলৈ বিচৰা বচ্চন পৰিয়ালৰ সেই সমস্যাবোৰ আছে অভিষেক বচ্চন আৰু ঐশ্বৰিয়া ৰায় বচ্চনৰ মাজৰ সম্পৰ্কৰ কথা চৰ্চিত হৈ আছে যদিও শেহতীয়াকৈ বচ্চন পৰিয়ালৰ এই যে তেওঁলোকৰ মাজত মনোমালিন্য বহু পূৰ্বৰে পৰা আছে বা বৰ্তমান একেবাৰে তুংগত পাইছেগৈ এই বিষয়টোৱে চৰ্চা লাহে লাহে যথেষ্ট লাভ কৰিছে আৰু এনেকুৱা এটা পৰ্যায় পাইছেগৈ গোটেই দেশবোৰ যে বৰ্তমান বচ্চন পৰিয়ালৰ সৈতে অৰ্থাৎ অমিতাভ বচ্চন আৰু জয়া বচ্চনৰ সৈতে একেলগে নাথাকে ঐশ্বৰিয়া ৰায় বচ্চন আৰু অভিষেক বচ্চন ঐশ্বৰিয়া ৰায় বহুতে এই ধৰণে দাবী কৰে যে ঐশ্বৰিয়া ৰায় বচ্চন আৰু অভিষেক বচ্চন এতিয়ালৈকে এক হৈ আছে মাত্ৰ তেওঁলোকৰ সন্তানৰ বাবে তেওঁলোকৰ কন্যাৰ বাবে চৰ্চা মতে বা খবৰ অনুযায়ী এতিয়া হেনো ঐশ্বৰিয়া ৰায় সাধাৰণতে তেওঁ অভিষেক বচ্চনৰ সৈতে সেই একেটা ঘৰৰে আন এটা অংশত থাকে নতুবা অধিকাংশ সময়ে নিজৰ মাতৃৰ সৈতে কটায় অৰ্থাৎ ঐশ্বৰিয়া বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হু মই শহৰ সে গাঁও তক সড়কো কা মহতাজ হু মই আ ৰহা হু মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হু কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড নিলম্বিত এ ডি চি সুকন্যা বৰাক তলব চি এম ভিজিলেন্সৰ ৰূপনগৰৰ চি এম ভিজিলেন্সৰ কাৰ্যালয়ত হাজিৰ নিলম্বিত সুকন্যা আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত সুকন্যা বৰাক জেৰা আঠ বছৰত কোটি কোটি টকাৰ সম্পত্তিৰ পাহাৰ গঢ়িছিল সুকন্যাই বৃহস্পতিবাৰে তদাৰকী দলে মাৰাথন জেৰা চলাইছিল সুকন্যাক গান্ধী বস্তি জয়ানগৰৰ অট্টালিকা ফ্লেটত অভিযান চলাই জব্দ কৰিছিল মাটি সম্পত্তিৰ নথি বেংক পাছবুককে ধৰি বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ নিলম্বিত এ ডি চি বিতৰ্কিত এ ডি চি সুকন্যা বৰাক তলব চি এম ভিজিলেন্সৰ
রূপনগরের সিএম ভিজিলেন্সর কার্যালয়ত হাজির নিলম্বিত সুকন্যা আই বহির্ভূত সম্পত্তির গোচরত সুকন্যা বরাক জেরা চলাই থাকা হয়েছে। আট বছর দশ কোটি টাকারও অধিক সম্পত্তির পাহাড় গড়িছিল সুকন্যায়। বৃহস্পতিবারে তদারকি দলে মারাথন জেরা চলাইছিল সুকন্যাক। গান্ধীবস্তি জয়ানগরের অট্টালিকা ফ্ল্যাটত অভিযান চলাই জব্দ করেছিল বিশাল পরিমাণের মাটি সম্পত্তির নথিপত্র। মরিগত 17 বিঘা দুইলেচা ভূমি আছিল সুকন্যার। আনকি পৈতৃক সম্পত্তি হস্তগত করিবার বাবে মাতৃকো মানসিক রোগী সজাইছিল সুকন্যায়। ভাতৃক বঞ্চিত করেছিল পিতৃর মাতৃর সম্পত্তির পৰা, নিজেই হস্তগত করবলে বিচাৰিছিল পৈতৃক সম্পত্তি। এনে কিছু বিস্ফোরক তথ্য প্রকাশ পাইছে সুকন্যা বরার বিরুদ্ধে। আজি এই রূপনগরের সিএম ভিজিলেন্সর কার্যালয়ত হাজির হওয়ার নির্দেশ দিয়া হয়েছিল। আই বহির্ভূত সম্পত্তির গোচরত হাজির হওয়ার নির্দেশ দিয়া হয়েছিল সুকন্যা বরাক। আট বছরত কোটি কোটি টাকার সম্পত্তির পাহাড় গড়িছিল সুকন্যায়। 2015 বর্ষত নিযুক্তিপ্রাপ্ত রাকেশ পালর কার্যকালত নিযুক্তিপ্রাপ্ত সুকন্যা বরাই এতিয়া সংবাদ শিরোনাম দখল করেছে। এফালে APSC নিযুক্তি কেলেঙ্কারি তদন্ত চলি আছে আর তার মাজতে রাকেশ পালর কার্যকালতে নিযুক্তি লাভ করা এইগুলি প্রশাসনিক বিষয়া সহকারী জেলা আয়ুক্ত হিসাবে পদোন্নতি লাভ করেছিল। শেহতিয়াক সাংসদ পুঁজির কেলেঙ্কারির অভিযোগত নিলম্বন করা হয়েছিল এইগুলি সুকন্যা বরার আন একাংশ বিষয়ার সঙ্গে ঘনিষ্ঠ সম্পর্ক থাকার তথ্য লাভ করা হয়েছিল। সাংসদ পুঁজির কেলেঙ্কারি কেবল সুকন্যায় নহয়, সুকন্যার লগত আন একাংশ বিষয়া জড়িত থাকার তথ্যও সম্মুখ আহিছিল। অতি শীঘ্রে সেই সকল বিষয়ার বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করিব ভিজিলেন্সে। আনহাতে সুকন্যার এই সম্পত্তি বা নথিপত্র দেখি, মাটি বাড়ি ঘর সম্পত্তি দেখি হতবাক হয়ে উঠে সিএম ভিজিলেন্স। আর এনেদরে ভ্রষ্টাচারী প্রশাসনিক বিষয়ায় ভরি পড়েছে রাজ্যের শাসন ব্যবস্থা। এনে একাংশ ভ্রষ্টাচারী বিষয়ায় লুটিপুটি খাইছে আসনির ধনকে ধরে, বিভিন্ন ধরনের আসনির ধনের শরাত করে আহিছে, সরকারি ধনের শরাত পাতি আহিছে, কোটি কোটি টাকা হরলুকি করে আহিছে। আর এনেদরে কোটি কোটি টাকা হরলুকি করে নামে বেনামে সম্পত্তির পাহাড় গড়িছে রাজ্যের সুকে কোণে গুয়াহাটি মহানগরীকে ধরে। শেহতীয়াক এনে বহু রাজপত্রিত বিষয়া জালত পরিছে। উৎকোচ লওয়ার অভিযোগত হাতে লোটে গ্রেপ্তার হয়েছে বহু উচ্চপদস্থ বিষয়া। আনহাতে 2013 বর্ষের APSC নিযুক্তি কেলেঙ্কারির তদন্ত চলি আছে আর এইগারী ভ্রষ্টাচারী প্রশাসনিক বিষয়া ACS বিষয়া নিলম্বিত ADC সুকন্যা বরাক আজি পুনের সিএম ভিজিলেন্সর কার্যালয়ত হাজির হওয়ার বাবে সমন জারি করা হয়েছে। আই বহির্ভূত সম্পত্তির গোচরত আজি জেরা চলাব সুকন্যা বরাক। অতীত সাংবাদিক বীরেঞ্চি কুমার ডেকার সঙ্গে সংযুক্ত হয়েছে পোনপটিয়া সম্প্রচারত। বীরেঞ্চি, বৃহস্পতিবারের পিছত পুনের সিএম ভিজিলেন্সত হাজির হওয়ার নির্দেশ দিয়া হয়েছে, সবিশেষ খবর আপনার জানি বিচার বীরেঞ্চি। নিশ্চয় জয়ন্ত, যে এগারী যুকন্যা বরা যী নিলম্বিত ADC যা বৃহস্পতিবারে দিনজোড়া আসলতে জেরা করা হয়েছিল সেইটো আছিল বিরুদ্ধে যে আয় বহির্ভূত গোচর আসলে সেই গোচরের ভিত্তিতে জেরা করা হয়েছিল। আর আজি দিন পুয়াতে আজি সিএম ভিজিলেন্সর কার্যালয়ত হাজির হয়েছে। আজি গোচরটি হয়েছে যে MP ফান্ডর যুঁজি খেলিমেলি সেই খেলিমেলির অভিযোগত যোচর রুজু হয়েছিল সেই গোচরের ভিত্তিত আজি খোদপোচর মতা হয়েছে। আর ইতিমধ্যে ভিতর তদন্তকারী বিষয়া সেই সমগ্র কেলেঙ্কারি সন্দর্ভত ইতিমধ্যে সুকন্যা বরা খোদপোচ করে আছে। দেখা পাওয়া গেছিল যে হাজু অঞ্চলত অজিত ভূঁইয়ার সাংসদ পুঁজি সেই সাংসদ পুঁজির ধনের ব্যাপক আসলে বিসঙ্গতি, যয়ঙ্করভাবে আসলে লুণ্ঠন চলাইছিল। কেবল তাত পথর পথসমূহের নির্মাণের নথিপত্র সেই নথিপত্রত সকলখিনি উল্লেখ হয়েছিল যে এই পথসমূহ নির্মাণ কার্য সম্পূর্ণ হয়েছে। কিন্তু দেখা গেল কার্যক্ষেত্র এটাও পথ আসলে তাত এটা এসপরা মাটিও আসলে পড়া নাছিল। সেটা তদন্তকারী বিষয়া সেই স্থানত গিয়ে যেটা তন্নতন্নকে সেই পথসমূহ যেটা চাইছিল সেই পথসমূহ তাতে কোনো ধরনের আসলে অস্তিত্বই পোৱা নাছিল। আর যার পাছত এটা গোচর রুজু করা হয়েছিল আর গোচর রুজু করার পাছত এগারী সুকন্যা বরাসহ তিনগী রাজপত্রিত বিষয়ার বিরুদ্ধে গোচর যেহেতু রুজু করা হয়েছে আর ইতিমধ্যে নিলম্বিত হয়ে আছে। আর যেটা সেই গোচরের যেটা তদন্ত করা হয়েছিল সেই তদন্ত করতে এগারী সুকন্যা বরার বিশাল সম্পত্তি যথ্য সেবা পোহর লাইছিল আর পরবর্তী সময় তেওঁৰ বিরুদ্ধে অন্য একটা গোচর রুজু করে যে আয়তক যে সম্পত্তি আয় বহির্ভূত সম্পত্তি গোচর তেওঁৰ বিরুদ্ধে রুজু করা হল আর
সেইসমূহ ইতিমধ্যে তদন্ত চলি আছে। গতিকে আজিৰ দিনটোত হয়তো সমগ্ৰ দিনজোৰা তেওঁক জেৰা কৰা হ'ব সকলোখিনি বিষয়ত, যে কেনেধৰণে সেই পদসমূহৰ নথি পত্ৰসমূহ জালিয়াতি কৰিছিল বা কি কৰিছিল, কেনেধৰণে সেই টকাসমূহ আচলতে গুৰকাষে গিলিছিল, সেই সকলোখিনি কথা প্ৰশ্ন উত্তৰ দিব লাগিব। কেৱল যে সুকন্যা বৰাই যে আহিব লাগিব তেনে নহয়, আৰু তিনিগৰাকী ৰাজপত্ৰিত বিষয় আছে, তেওঁলোকো তদন্তৰ আওতালৈ যিহেতু আহিব তেওঁলোকো সোধপোছৰ সন্মুখীন হ'ব। গতিকে আজিৰ দিনটো সুকন্যা বৰাক আচলতে সোধপোছ কৰি যাবলৈ দিয়ে, যিহেতু দেখা পোৱা গৈছে সমগ্ৰ বিষয়টো এতিয়া মুখ্যমন্ত্ৰীৰ অধীনত আছে। তেখেতে যদি সেউজ সংকেত দিয়ে হয়তো এগৰাকী সুকন্যা বৰাক গ্ৰেপ্তাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, কিন্তু দেখা পোৱা গৈছে তদন্তকাৰী বিষয়ে গ্ৰেপ্তাৰৰ পৰ্যায়টো যিহেতু পিছলৈ থৈছে, প্ৰাথমিক যি তদন্ত সেই তদন্তখিনিত সকলোখিনি যেতিয়া তথ্য প্ৰমাণ তেওঁলোকৰ হাতত পৰিব তেতিয়া হয়তো তেওঁক গ্ৰেপ্তাৰ কৰিব, হয়তো আজি তেওঁ সোধা পোছা কৰি ঘৰলৈ যাবলৈ দিব পাৰে। ধন্যবাদ বীৰেণজী, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত তথ্য আপুনি জনালে। সোধা পোছাৰ অন্তত আজি পুনৰ ঘৰলৈ যাবলৈ দিব পাৰে, তথ্য প্ৰমাণ কিছু যুগুত কৰা হৈছে আৰু তাৰে বাবে এই মুহূৰ্তত অপেক্ষা কৰা হৈছে যিসমূহ তথ্য প্ৰমাণ লাভ কৰিব চি এম ভিজিলেন্সে, তাৰে ভিত্তিত হয়তো পৰৱৰ্তী সময়ছোৱাত গ্ৰেপ্তাৰ হ'ব পাৰে এইগৰাকী ভ্ৰষ্টাচাৰী নিলম্বিত এ ডি চি সুকন্যা বৰা। এছ আই টিত হাজিৰ এ পি এছ ৰুমী টিমংপি, পুৱাই এছ আই টিত হাজিৰ হ'ল এ পি এছ ৰুমী টিমংপি। আজি হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল ৰুমী টিমংপিক, বিশেষ কাৰণত আজি হাজিৰ নহ'ল স্বৰূপ ভট্টাচাৰ্য। বৃহৎ ধনৰ বিনিময়ত ৰাজপত্ৰিত বিষয়াৰ পদ ক্ৰয় কৰিছিল ৰুমীৰে। 2013 বৰ্ষত এ পি এছ চিৰ মূল পৰীক্ষাত প্ৰথম স্থানত উত্তীৰ্ণ হৈছিল স্বৰূপ ভট্টাচাৰ্য। বৃহৎ ধনৰ বিনিময়ত প্ৰথম স্থানত উত্তীৰ্ণ হৈছিল স্বৰূপ। উত্তৰ বহীত 200ৰ ভিতৰত 190 নম্বৰ লাভ কৰিছিল স্বৰূপে। নিলম্বিত এ পি এছ ৰুমী টিমংপিৰ পিতৃ হ'ল বিজেপিৰ হামৰেণ সমষ্টিৰ পাৰিষদ তথা ই এম মংগল সিং টিমং, আৰু শহুৰেক হ'ল ডিফু সমষ্টিৰ বিজেপি বিধায়ক বিদ্যা সিং ইংলেণ্ড। গতিকে ৰাজনৈতিকভাৱে প্ৰভাৱপুষ্ট, ৰাজনৈতিক শক্তিত বলিয়ান ৰুমী টিমংপি এনেদৰে বক্ৰ পথেৰে চাকৰি লৈছিল ৰাকেশ পালৰ চাকৰিৰ বজাৰৰ পৰা। এইগৰাকী ৰুমী টিমংপি হাজিৰ হৈছে চি আই ডিত, এছ আই টি জেৰাৰ সন্মুখীন হৈছে, জেৰা চলাই থকা হৈছে, কিন্তু আনহাতে আন এগৰাকী অভিযুক্ত স্বৰূপ ভট্টাচাৰ্য আজি উপস্থিত নহ'ল, বিশেষ কাৰণৰ দোহাই দি আজি এছ আই টিত হাজিৰ নহ'ল স্বৰূপ ভট্টাচাৰ্য। এনেদৰে এতিয়া পোহৰলৈ আহি আছে ন ন বিস্ফোৰক তথ্য এ পি এছ চিৰ নিযুক্তি কেলেংকাৰীৰ, আৰু এই তথ্যসমূহ অহাৰ পিছতো আৰক্ষী বা এছ আই টিয়ে যিধৰণৰ তদন্ত চলাব লাগিছিল সেই ধৰণৰ তদন্ত চলোৱা নাই, যাক লৈ গভীৰ ৰহস্যৰ সৃষ্টি হৈছে। ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন হৈ আহিছে এছ আই টিৰ বিৰুদ্ধে, আৰু শেহতীয়াকৈ পোহৰলৈ আহিছে এ পি এছ ৰুমী টিমংপিৰ জালিয়াতিৰ তথ্য। ৰাকেশ পালৰ পৰা বৃহৎ ধনৰ বিনিময়ত ৰাজপত্ৰিত বিষয়াৰ পদ ক্ৰয় কৰিছিল ৰুমী টিমংপিয়ে। 2013 এ পি এছ চিৰ মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল ৰুমীৰ। 2013 বৰ্ষৰ এছ টি হিলছৰ কাট অফ মাৰ্ক আছিল 631, কিন্তু ৰুমী টিমংপিয়ে মূল পৰীক্ষাত লাভ কৰিছিল 578 নম্বৰ, অৰ্থাৎ মূল কাট অফ মাৰ্কতকৈ 53 নম্বৰ কমকৈ লাভ কৰিছিল বিতৰ্কিত ৰুমী টিমংপিয়ে। এ পি এছ চিৰ মূল পৰীক্ষা বহীৰ 6খন উত্তৰ বহীৰ 4খনতে জালিয়াতিৰে নম্বৰ বৃদ্ধি কৰিছিল ৰুমী টিমংপিৰ। ইংৰাজী বিষয়ত ৰুমীৰে লাভ কৰিছিল মাত্ৰ 125, কিন্তু ৰাকেশ পালৰ টেবুলেশ্যন চিটত বঢ়াই দিয়া হৈছিল 125 নম্বৰলৈ, ক্ষমা কৰিব, 125ৰ পৰা বঢ়াই দি 175 নম্বৰ কৰা হৈছিল। ইংৰাজীত জালিয়াতিৰে বৃদ্ধি হৈছিল ৰুমীৰ মুঠ 50 নম্বৰ। ৰাজনীতি বিজ্ঞানৰ প্ৰথম পেপাৰত ৰুমীৰে লাভ কৰিছিল মাত্ৰ 61 নম্বৰ, কিন্তু টেবুলেশ্যন চিটত এই নম্বৰ বৃদ্ধি কৰা হৈছিল 111লৈ। ৰাজনীতি বিজ্ঞানৰ প্ৰথম পেপাৰৰ দৰে ৰাজনীতি বিজ্ঞানৰ দ্বিতীয় পেপাৰতো ৰাকেশ পালে বৃদ্ধি কৰিছিল 50 নম্বৰ। ৰাজনীতি বিজ্ঞানৰ দ্বিতীয় পেপাৰত 77 নম্বৰ লাভ কৰিছিল, কিন্তু বঢ়াই দিয়া হৈছিল 127 নম্বৰ। সমাজতত্বৰ প্ৰথম পেপাৰতো ৰুমী টিমংপিৰ বৃদ্ধি হৈছিল 50 নম্বৰ, প্ৰাপ্ত 85 নম্বৰৰ পৰিৱৰ্তে জালিয়াতিৰে দিয়া হৈছিল 135 নম্বৰ। এ পি এছ ৰুমী টিমংপিয়ে সাধাৰণ বিজ্ঞান পেপাৰত লাভ কৰিছিল 113 নম্বৰ আৰু দ্বিতীয়খন পেপাৰত লাভ কৰিছিল 117 নম্বৰ। এ পি এছ চিৰ 2013 বৰ্ষৰ মূল পৰীক্ষাত স্থানপ্ৰাপ্ত বিতৰ্কিত ৰুমী টিমংপিক সৰ্বমুঠ 200 নম্বৰ বৃদ্ধি কৰিছিল ৰাকেশ পাল এণ্ড কোম্পানীয়ে। জালিয়াতিৰে লাভ কৰা এই 778 নম্বৰৰ সুবাদতেই অসম আৰক্ষী সেৱাত যোগদান কৰিছিল বিতৰ্কিত ৰুমী টিমংপিয়ে। তদানীন্তন ডিব্ৰুগড় আৰক্ষীয়ে ৰাকেশ পালৰ বাসগৃহত অভিযান চলাই জব্দ কৰিছিল 9খনকৈ লুজ টেবুলেশ্যন চিট। অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনতো স্পষ্ট হৈ আছে এ পি এছ ৰুমী টিমংপিৰ নাম।
দুপুরের সংবাদত লো আন এটি চমু বাণিজ্যিক বিরতি।